বনকর্মীয়ে গিজগিজাই থকা কাজিরঙাত পুনৰ গড় হত্যা। গড় হত্যা কৰি সুৰাং শিকাৰীয়ে খৰ্গ কাটিনিয়া বুলি সৰ্বত্ত গুজব প্ৰচাৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালিকা সোণালী ঘোষৰ দাবী, এইটো বেয়া কি এটা ৰিউমাৰ উঠাই গল কি এইটো পোচিং হল। অন্য গড়ৰ সৈতে যুঁজি মৃত্যু হৈছে গড়টোৰ। গুণটো যিটো আছে সেইটো আপোনাৰ ইনফাইটিং, এইটো এটা মেল ৰাইনো আৰু ইনফাইটিঙত তাৰ মানে এই গুণটো ক্ৰেনিয়েল ইঞ্জুৰি যিটো কয় মানে এইটো মাথাত লাগি হেৰি তাৰ মৃত্যুটো হ'ল। অক্ষত অৱস্থাত আছে মৃত গড়টোৰ খৰ্গ। আমি যেতিয়া ভালকৈ চালোঁ তো তাৰ নেজেল বোনটো ইনটেক্ট আছে আৰু পাৰ্ট অফ ৰাইনো হৰ্ণটো ইনটেক্ট আছে। তো সেইটো কাৰণে এতিয়া অল মানে আমাৰ যিটো চাৰ্কামষ্টেঞ্চেছ সেইটো আমি এতিয়া গম পাই আছোঁ কি সেইটো ইনফাইটিং বুঢ়া গড় আছিলে আৰু তাৰ বাহিৰত এইটো ইনফাইটিঙত সেইটো ডেথ হ'ল। আপোনালোক নিশ্চিত যে সেইটো ইনফাইটিঙত হৈছে, এইটো এক প্ৰকাৰ নেচাৰেল ডেথ, তেতিয়াহ'লে সংবাদ মাধ্যমত যোৱাত কি আপত্তি আছিলে বা কি অবাধা দিয়া হ'ল? বুঢ়া পাহাৰ বনাঞ্চলৰ অন্তৰ্গত টুনিকাটি বন শিবিৰ এলেকাত শনিবাৰে পুৱা উদ্ধাৰ হ'ল এটা গড়ৰ মৃতদেহ। পুৱা কাজিৰঙা দৰ্শনৰ বাবে যোৱা পৰ্যটকৰ দলে গড়টোৰ মৃতদেহ প্ৰত্যক্ষ কৰি খবৰ দিয়ে বন বিভাগক। ইয়াৰ পিছতেই ঘটনাস্থলীত উপস্থিত হয় বন বিভাগ আৰু আৰক্ষীৰ লোক। কিন্তু ৰহস্যজনকভাৱে ঘটনাস্থলীলৈ সাংবাদিকক প্ৰৱেশ কৰাত বাধা দি গড় হত্যাৰ ঘটনা গাপ দিয়াৰ চেষ্টা চলায় বন বিভাগে। বনকৰ্মীয়ে গিজগিজাই থকা কাজিৰঙাত কিদৰে পুনৰ গড় হত্যাৰ ঘটনা সংঘটিত হ'ল তাক লৈ বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ সময়তে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই অস্বীকাৰ কৰিলে চোৰাং চিকাৰীৰ আক্ৰমণৰ বাতৰি। কিন্তু ইয়াৰ পিছতো বন বিভাগে গড় হত্যাৰ ঘটনা গাপ দিয়াৰ চেষ্টা কৰাৰ অভিযোগ তুলিছে দল সংগঠনে। বছৰৰ আৰম্ভণিতে অগ্ৰাতলী বনাঞ্চলত গড় হত্যাৰ পিছতেই সমালোচনাৰ সন্মুখীন হৈছিল বন বিভাগ। কঠোৰ নিৰাপত্তা ব্যৱস্থাৰ পিছতো কেনেকৈ যোৱা দুটা মাহৰ ব্যৱধানত তিনিটাকৈ গড় নিধন হ'ল তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে দল সংগঠনে। কাজিৰঙাৰ পৰা বিতুপন বৰা আৰু কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বনকৰ্মীয়ে গিজগিজাই থকা কাজিৰঙাত পুনৰ গড় হত্যা। গড় হত্যা কৰি চোৰাং শিকাৰীয়ে খৰ্গ কাটিনিয়া বুলি সৰ্বত্ত গুজব প্ৰচাৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালিকা সোণালী ঘোষৰ দাবী, এইটো বেয়া কি এটা ৰিউমাৰ উঠাই গল কি এইটো পোচিং হল। অন্য গড়ৰ সৈতে যুঁজি মৃত্যু হৈছে গড়টোৰ। গুণটো যিটো আছে সেইটো আপোনাৰ ইনফাইটিং, এইটো এটা মেল ৰাইনো আৰু ইনফাইটিঙত তাৰ মানে এই গুণটো ক্ৰেনিয়েল ইঞ্জুৰি যিটো কয় মানে এইটো মাথাত লাগি হেৰি তাৰ মৃত্যুটো হ'ল। অক্ষত অৱস্থাত আছে মৃত গড়টোৰ খৰ্গ। আমি যেতিয়া ভালকৈ চালোঁ তো তাৰ নেজেল বোনটো ইনটেক্ট আছে আৰু পাৰ্ট অফ ৰাইনো হৰ্ণটো ইনটেক্ট আছে। তো সেইটো কাৰণে এতিয়া অল মানে আমাৰ যিটো চাৰ্কামষ্টেঞ্চেছ সেইটো আমি এতিয়া গম পাই আছোঁ কি সেইটো ইনফাইটিং বুঢ়া গড় আছিলে আৰু তাৰ বাহিৰত এইটো ইনফাইটিঙত সেইটো ডেথ। আপোনালোক নিশ্চিত যে সেইটো ইনফাইটিঙত হৈছে, এইটো এক প্ৰকাৰ নেচাৰেল ডেথ, তেতিয়াহ'লে সংবাদ মাধ্যমত যোৱাত কি আপত্তি আছিলে বা কি অবাধা দিয়া হ'ল? বুঢ়া পাহাৰ বনাঞ্চলৰ অন্তৰ্গত টুনিকাটি বন শিবিৰ এলেকাত শনিবাৰে পুৱা উদ্ধাৰ হ'ল এটা গড়ৰ মৃতদেহ। পুৱা কাজিৰঙা দৰ্শনৰ বাবে যোৱা পৰ্যটকৰ দলে গড়টোৰ মৃতদেহ প্ৰত্যক্ষ কৰি খবৰ দিয়ে বন বিভাগক। ইয়াৰ পিছতেই ঘটনাস্থলীত উপস্থিত হয় বন বিভাগ আৰু আৰক্ষীৰ লোক। কিন্তু ৰহস্যজনকভাৱে ঘটনাস্থলীলৈ সাংবাদিকক প্ৰৱেশ কৰাত বাধা দি গড় হত্যাৰ ঘটনা গাপ দিয়াৰ চেষ্টা চলায় বন বিভাগে। বনকৰ্মীয়ে গিজগিজাই থকা কাজিৰঙাত কিদৰে পুনৰ গড় হত্যাৰ ঘটনা সংঘটিত হ'ল তাক লৈ বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ সময়তে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই অস্বীকাৰ কৰিলে চোৰাং শিকাৰীৰ আক্ৰমণৰ বাতৰি। কিন্তু ইয়াৰ পিছতো বন বিভাগে গড় হত্যাৰ ঘটনা গাপ দিয়াৰ চেষ্টা কৰাৰ অভিযোগ তুলিছে দল সংগঠনে। বছৰৰ আৰম্ভণিতে অগ্ৰাতলী বনাঞ্চলত গড় হত্যাৰ পিছতেই সমালোচনাৰ সন্মুখীন হৈছিল বন বিভাগ। কঠোৰ নিৰাপত্তা ব্যৱস্থাৰ পিছতো কেনেকৈ যোৱা দুটা মাহৰ ব্যৱধানত তিনিটাকৈ গড় নিধন হ'ল তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে দল সংগঠনে। কাজিৰঙাৰ পৰা বিতুপন বৰা আৰু কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।